নমস্কার, মই মজিদ। যদি আপোনাৰ ভাৰতৰ সৰ্ববৃহৎ পাব্লিক চেক্টৰ বেংক এছ বি আই অৰ্থাৎ ষ্টেট বেংকত একাউণ্ট আছে, তেন্তে আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাওক। কিয়নো এই ভিডিঅ'টো শেষলৈকে চালে আপুনি অসম চৰকাৰৰ পৰা লাভ কৰিব ৰাজসাহাৰ্য, লগতে কেন্দ্ৰীয় চৰকাৰৰ পৰাও এক বৃহৎ পৰিমাণৰ ৰাজসাহাৰ্য লাভ কৰিব। লগতে ষ্টেট বেংকে আপোনাক দিব লোন, আৰু আপোনাৰ ঘৰত বিদ্যুৎ সম্পূৰ্ণ বিনামূলীয়া হ'ব। কেৱল আপুনি আজিৰ এই ভিডিঅ'টো চাওক, এই সকলোবোৰ সুবিধা আপুনি লাভ কৰিব। আপুনি এই সুবিধাবোৰ লাভ কৰিবলৈ প্ৰথমতে ভিডিঅ'টোত লাইক কৰক, আৰু আপোনাৰ কোনটো বেংকত একাউণ্ট আছে কমেণ্ট বক্সত জনাওক, আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। কিয়নো এই সকলোবোৰ সুবিধা লাভ কৰিবলৈ আপুনি কি কৰিব লাগিব, কেনেকৈ এই সুবিধাবোৰ লাভ কৰিব, সবিশেষ তথ্য জনাম। তো বন্ধুসকল, বলক আমি ভালদৰে জানি লওঁ অসম চৰকাৰৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ ৰাজসাহাৰ্য আপুনি কেনেকৈ পাব, আৰু ষ্টেট বেংকৰ পৰা আপুনি এই বৃহৎ সুবিধা কেনেকৈ ল'ব পাৰিব। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। অসমৰ লাখ লাখ জনতাই লাভ কৰিব বিনামূলীয়া বিদ্যুৎ সেৱা। অতি শীঘ্ৰে পি এম সূৰ্যঘৰ আঁচনিত আপুনি আবেদন কৰক। এই আঁচনিৰ সুবিধা ল'লে কেন্দ্ৰীয় চৰকাৰৰ লগতে অসম চৰকাৰে আপোনাক দিব ৰাজসাহাৰ্য, লগতে ষ্টেট বেংক অফ ইণ্ডিয়াই আপোনাক দিব বিনামূলীয়া লোন। কোনো বন্ধকী নোহোৱাকৈ এছ বি আইয়ে আপোনাক দিব লোন। এই সন্দৰ্ভত চাওঁ আহক সবিশেষ। আপুনি চৰকাৰৰ পৰা লাভ কৰিব 1,25,000 টকা। পি এম সূৰ্যকৰ আঁচনিৰ বাবে শীঘ্ৰেই কৰক আবেদন। বিনামূলীয়া বিজুলীক লৈ ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। অফিচিয়েল ৱেবছাইট যোগে আপুনি কৰিব পাৰিব আবেদন। সূৰ্যকৰ আঁচনিৰ বাবে আপুনি পাব 1,25,000 টকাৰ ৰাজসাহাৰ্য। 1, 2 আৰু 3 কিলোৱাট পেনেলৰ বাজেট ঘোষণা মুখ্যমন্ত্ৰীৰ। 1 কিলোৱাট চলাৰ লগালে অসম চৰকাৰে দিব 15,000 টকাৰ ৰাজসাহাৰ্য, আৰু মোদী চৰকাৰে দিব 30,000 টকাৰ ৰাজসাহাৰ্য। 2 কিলোৱাটৰ চলাৰ লগালে অসম চৰকাৰে দিব 30,000 টকাৰ ৰাজসাহাৰ্য, আৰু মোদী চৰকাৰে দিব 60,000 টকাৰ ৰাজসাহাৰ্য। 3 কিলোৱাটৰ চলাৰ লগালে অসম চৰকাৰে দিব 45,000 টকাৰ ৰাজসাহাৰ্য, মোদী চৰকাৰে দিব 76,000 টকাৰ ৰাজসাহাৰ্য। আৰু 1 কিলোৱাটৰ চলাৰ পেনেলত গ্ৰাহকে ভৰিব লাগিব 5,000 টকা। 2 কিলোৱাটত গ্ৰাহকে ভৰিব লাগিব 10,000 টকা, আৰু 3 কিলোৱাটত গ্ৰাহকে ভৰিব লাগিব 27,000 টকা। যদি আপোনাৰ হাতত এই টকা নাই, তেন্তে আপোনাৰ চিন্তা নাই। ইয়াৰ বাবে কোনো বন্ধকী নোহোৱাকৈ এছ বি আইৰ পৰা ঋণ অৰ্থাৎ লোন ল'ব পাৰিব আপুনি। ষ্টেট বেংকে কোনো বন্ধকী নোহোৱাকৈ সকলোকে লোন দিব। প্ৰথমে আবেদন কৰা লোকসকলে পাব এই সুবিধা। লগতে সাংবাদিকসকলৰ বাবেও ভাল খবৰ আহিছে। প্ৰতিগৰাকী সাংবাদিকে লাভ কৰিব চলাৰ পেনেল আঁচনিৰ সুবিধা। ডি আই পি আৰৰ জৰিয়তে সাংবাদিকসকলে কৰিব পাৰিব আবেদন। এই সন্দৰ্ভত সবিশেষ তথ্য জানিবলৈ আপোনালোকে যোগাযোগ কৰক 1112 নম্বৰত, অথবা যোগাযোগ কৰক 7575999666 নম্বৰত। বিনামূলীয়াকৈ বিজুলী লাভ কৰিবলৈ ফোন কৰক এই নম্বৰসমূহত। যোগ্য ব্যক্তিয়ে লাভ কৰিব বিনামূলীয়া বিজুলী। এই সন্দৰ্ভত এ পি ডি চি এলে প্ৰকাশ কৰিছে জাননী। বিজুলী সেৱাৰ লগতে আপুনি উপাৰ্জন কৰিব পাৰিব এই আঁচনিৰ জৰিয়তে, আৰু ইতিমধ্যে আৰম্ভ হৈ গৈছে ইয়াৰ পঞ্জীয়ন প্ৰক্ৰিয়া। প্ৰতিঘৰ পৰিয়ালক চৰকাৰে বিনামূলীয়াকৈ দিব বিদ্যুৎ। এই আঁচনিৰ লাভ উঠাবলৈ আপুনি শীঘ্ৰেই কৰক আবেদন। চলাৰ পেনেল লগাবৰ বাবে কিদৰে আবেদন কৰিব চাওঁ আহক। প্ৰথমতে খুলি লওক এ পি ডি চি এলৰ ৱেবছাইট। আপোনালোকে গুগল নাইবা গুগল ক্ৰমত টাইপ কৰক https://www.apdcl.org। তাৰপিছত পি এম সূৰ্যকৰৰ বাবে বিক্ৰেতাৰ পঞ্জীয়নত ক্লিক কৰক। ইয়াৰ পিছত খোল খাব এখন প্ৰপত্ৰ অৰ্থাৎ ফৰ্ম। এই প্ৰপত্ৰত আপোনাৰ নাম, ঠিকনা, মোবাইল নম্বৰ, ইমেইল, পান কাৰ্ডৰ নম্বৰ, জি এছ টি আই এন নম্বৰ প্ৰদান কৰক। যাৱতীয় সকলো নথিসহ দাখিল কৰক আবেদন। তাৰপিছতে আপুনি লাভ কৰিব এই সুবিধা।